এই ভিডিওটোত আমি আলোচনা কৰিম can, could, would এইবোৰৰ বিষয়ে স্পেচিয়েল আলোচনা কৰিম যেনেকৈ ৰিকুৱেষ্ট অফাৰ পাৰমিশ্যন ইনভাইটেশ্যনৰ কাৰণে মানে can, could, woodক আমি যেতিয়া অনুৰোধ সূচক বা বিনয়ী টাইপত আমি ব্যৱহাৰ কৰোঁ সেইবোৰ বাক্যহে আমি ইয়াতে আলোচনা কৰিম আগতে আমি আলোচনা কৰিছিলোঁ can মানে পাৰা could মানে পাৰিছিলে কেতিয়াবা আকৌ প্ৰেজেণ্ট টেন্সতো could ব্যৱহাৰ হয় বা could have done could এনেবোৰ শব্দ আমি আগৰ ভিডিও কেইটাত আলোচনা কৰিছিলোঁ গতিকে আমি এই যেটো কথা আমি এটা আলোচনা কৰিব গৈ আছো আটাইবোৰ বাক্যক একে টাইপৰে অনুৰোধসূচক বাক্য আহকচোন আমি আলোচনা কৰোঁ টাইপ এট আমি বাক্য কেইটা আমি দেখিছোঁ টাইপ এৰ বাক্য কেইটা can you wait for a moment অনুৰোধ কৰি গৈছে can you wait for a moment আপুনি অলপ সময় অপেক্ষা কৰিব পাৰে নে এই বাক্যটো আমি একেদৰে could you wait for a moment আমি ক'ব পাৰোঁ could you wait for a moment তাৰপিছত কৈছে গীতা can you do me a favor বা গীতা can you do me a could you do me a favor okay so আমি can বা could আমি দুটাই ইয়াতে ব্যৱহাৰ কৰিব পাৰোঁ আৰু লাষ্টৰ বাক্যত excuse me could you tell me how to go to the station কাৰোবাক কিবা এটা বস্তু যদি অনুৰোধ কৰি সুধিব লাগিলে আমি could ব্যৱহাৰ কৰিব পাৰোঁ excuse me could you tell me how to go to the station okay could you help me would you like গতিকে আমি ইয়াতে could আমি এনেকৈ অনুৰোধ সূচক বাক্যত আমি ব্যৱহাৰ কৰিম could আকৌ ইয়াতে আমি টাইপ বিট দেখিছোঁ কিবা এটা সুধি can I have a glass of water please কিবা এটা যদি সুধিব লাগে বা খুজি ফেলে আমি could বা can ব্যৱহাৰ কৰোঁ can I have a glass of water please আৰু বেছি বিনয়ী টাইপত অকমান মানে বেছি ভালকে শুৱলাকে আমি যদি ক'ব খোজো could I have a glass of water please এনেকে কেতিয়াবা হোটেলত গ'লে আমি মেনু যেতিয়া আমি খোজো তেতিয়া আমি এনেকে খুজিব পাৰোঁ could we have the menu please okay so কিবা এটা সুধি ফেলে আমি could এনেকে ব্যৱহাৰ কৰিব পাৰোঁ can বা could তাৰ পাছত টাইপ সিট হৈছে asking something okay তো ইয়াতে কিবা এটা বস্তু সুধি ফেলে hello can I speak to Mohan please hello মই মোহনৰ লগত কথা ক'ব পাৰোঁ নে ইয়াতে মানে hello can I speak to Mohan please মোহনৰ লগত মই কথা ক'ব পাৰোঁ নে ইয়াতো মানে can টো এটা মানে বিনয়ী টাইপত ব্যৱহাৰ হৈছে দ্বিতীয় বাক্যটো could I use your phone charger please মই আপোনাৰ ফোন চাৰ্জাৰ ব্যৱহাৰ কৰিব পাৰোঁ নে ইয়াতো কিবা এটা মানে সুধি বা অনুৰোধ কৰি অনুমতি লৈ এনে ধৰণৰ ক্ষেত্ৰতহে মানে ইয়াতে ব্যৱহাৰ হৈছে do you think that I could borrow your bike ইয়াতো চাওকচোন বাক্যটো could ব্যৱহাৰ হৈছে ইয়াতে do you think I could borrow your bike okay টাইপ ডেট আমি আলোচনা কৰিম কিছুমান মানে অফাৰিং বা ইনভাইটেশ্যন দি ফেলে যেনেকৈ আমি how can I you can use can I ইয়াতে মানে বস্তুটো can I help you কাৰোবাক যদি আমি সহায় যদি অফাৰ কৰিব খোজো বা সহায় যদি কৰিব খোজো can I help you suppose এই মানুহজনে ক'লে no it's okay I can manage thanks কেতিয়াবা আকৌ কাৰোবাক মানে কফি চফি বা চাহটা অফাৰ কৰি আমি সুধিব পাৰোঁ can I get you some coffee can I get you some coffee okay উত্তৰত কৈছে that would be fine that would be nice okay so ইয়াতে আমি can ব্যৱহাৰ কৰিছোঁ অফাৰিং বা ইনভাইটেশ্যন দি ফেলে কেতিয়াবা আকৌ কেতিয়াবা এনেকৈ হয় বাক্যটো আমি would লগাই দিওঁ okay so would you like to tell me some story এনেকৈ টাইপৰ মানে would লগালে আৰু বিনয়ী যেন হয় would you like some coffee উত্তৰত কৈছে no thanks আকৌ তলৰ বাক্যটো কৈছে would you like to eat with us tonight would you like to eat with us tonight that would be great উত্তৰত কৈছে that would be great okay তো আকৌ কেতিয়াবা এনেকৈ হয় যে মই ক'ব বিচাৰোঁ ধৰণৰ বিনয়ী সুৰত ক'ব লাগিলে বিনয়ী সুৰত যেনেকৈ I would like to tell you something I would like to tell you something এনেকৈ ধৰণৰ বাক্য ক'বলৈ গ'লে I would like some information about ইয়াতে মানে বস্তুটো
I would like some information about the hotel. Okay, hotelot goise, hotelor receptionot mane koise, I would like some information about the hotel, please. Okay, I would like to try this jacket. Ketaba showroomot goise, jacket eta try korise, tar pisot koise, I would like to try this jacket. I would like to try this jacket. Okay. মানে শ্বপকিপাৰজনক সুধিছে যে আই উড লাইক টু ট্ৰাই দিছ জেকেট প্লিজ, মই এই জেকেটটো ট্ৰাই কৰিব বিচাৰিম। মানে এইটো বিনয় সুৰত মই বিচাৰিম, আই উড লাইক টু হেল্প ইউ, আই উড লাইক টু টেল ইউ চাম ষ্টৰি। অ'কে, আই উড লাইক টু টেল দ্য ষ্টৰি, টেল দ্য ইনচিডেণ্ট, এনেকৈ ধৰণৰ আই উড লাইক হিচাপে ব্যৱহাৰ হয়। গতিকে ইয়াতে যিমানবোৰ কেন, কুড, উড আছে আটাইবোৰ অনুৰোধ বা বিনয়ী এনেবোৰ শব্দতহে মানে ব্যৱহাৰ হয়। গতিকে আমি কেন মানে পাৰা, কুড মানে পাৰিছিলোঁ, কুড হেভ কৰিব পাৰিছিলোঁ, এনেকৈ ধৰণৰ বাক্যত কেৱল কেন কুড ব্যৱহাৰ নকৰি পেলাই কেন কুড উড আমি মানে অনুৰোধ সূচক বাক্যটো আমি ব্যৱহাৰ কৰোঁ। আপোনালোকে আগৰ যিকেইটা ভিডিঅ' আছিলে সেইকেইটা যদি চোৱা নাই চাব পাৰে, মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম। আৰু ভিডিঅ'টো যদি ভাবে কিবা উপকাৰ হৈছে বা আনৰো উপকাৰ হ'ব বুলি যদি ভাবিছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব পাৰে। থেংক ইউ।